রাখি বান্ধা যোনটো কাম সেইটো কৰি আহিম একেবাৰতে। বহুত বেলেগ বেলেগ জেগাত বহুত বেলেগ বেলেগ মানে বেয়া বেয়া খবৰ আহি আছে। এইটো গিফ্ট নামি লোৱা নাম আই কি হ'ল তোৰ আৱাজ কিয় নাইকিয়া হৈ গ'ল? কুচ্ছে সৰুৱে চোন, এইটো বমি নকৰিবি আকৌ গাড়ীত যায়, বুঝছ নাই? হেল্ল' গাইজ, আকৌ এটা নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। আজি হ'ল সোমবাৰ 19 আগষ্টৰ, চবেই জানে যি ৰক্ষা বন্ধন হয়। ৰক্ষা বন্ধন আমাৰ ফেষ্টিভেল নহয়, মানে অসমীয়া মানুহৰ ফেষ্টিভেল নহয়, মানে চবতে যিহেতু দাদাক ভনীয়েক চব জেগাতে আছে, আমাৰ ইয়াতেও পালন কৰে। সেই হিচাপে মোৰ ভণ্টী এজনীয়ে মাতিছে, মানে পেহীৰ ছোৱালী হয়, তাই মাতিছে মানে ৰাখী বান্ধিবৰ কাৰণে। আৰু আগৰ বাৰো মই যাব নোৱাৰিলোঁ, তো সেইটো কাৰণে মই এবাৰ ভাবিছোঁ এবাৰ যাম। এতিয়া বৰ্তমান টাইম হৈছে আপোনাৰ 11:00 বাজিছে। আৰু এটা কাম আছে লুনাৰ ভেকচিনেশ্যনৰ, মানে লুনাক মই ভেকচিন দিবৰ কাৰণে বহুত আগতে লৈ গৈছিলোঁ, বাট তাইৰ অলপমান কিবা মানে বেমাৰ হৈছিলে, টিক ফিভাৰ হৈছিলে, মেডিচিন দিলে, তাৰপিছত সেইটো কাৰণে মানে ভেকচিনটো এতিয়া স্কিপ কৰি দিছিলে যে ভেকচিনটো অলপ কেইদিনৰ পিছত দিবা, মেডিচিনটো আগতে দি লোৱা, ঠিক হৈ লওক, তাৰপিছত ভেকচিনটো দিবা। চ' এতিয়া আজি মই ভেকচিনটো দিবৰ কাৰণেও লৈ যাম, সেইটো চাইডেই যাম। চ' সেইটো কাৰণে একেবাৰে ৰাখি বান্ধা যোনটো কাম সেইটো কৰি আহিম একেবাৰতে। ইয়াৰ আগত মই এটা ভিডিঅ' দিছোঁ, আপোনালোকে যদি চোৱা নাই তেতিয়াহ'লে আই বাটনত আপোনালোকে দেখা পাই যাব ভিডিঅ'টো। এইটো ভিডিঅ' চাই লওক। ভিডিঅ'টোৰ মাজতে মই এটা কথা কৈ দিওঁ, আপোনালোকে চবেই জানে যে ইণ্ডিয়াখনত বহুত বেয়া বেয়া খবৰ আমি শুনি আছোঁ, বহুত বেলেগ বেলেগ জেগাত বহুত বেলেগ বেলেগ মানে বেয়া বেয়া খবৰ আহি আছে, চবেই জানে। এইটো এটা নেশ্যনেল নিউজ বনি গৈছে, মানে গোটেই অল অভাৰ ইণ্ডিয়াত বিয়পি পৰিছে। আজিকালি মানুহ কিছুমান চাইকটিক হৈ গৈছে, মানে কি কৰি আছে কি কৰা নাই একো ধৰিব নোৱাৰে সিহঁতে, মানুহ বুলি আচলতে ক'বই নোৱাৰি সেনেকুৱা মানুহক। ছোৱালীবিলাকৰ কাৰণে বহুত এটা ট্ৰমা এটা হৈ গৈছে, মানে ট্ৰমাটিক এটা চিটুৱেশ্যন হৈ গৈছে, যোনটোৰ কাৰণে সিহঁতে ক'ৰবাত যাবৰ কাৰণে ভয় খায়, ক'ৰবাত ৰাতি ওলাবৰ কাৰণে ভয় খায়, বহুত মানে। চ' মই আৰু কি ক'ম, বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰে, বহুত ডাঙৰ ডাঙৰ মানে পডকাষ্ট কৰা মানুহে ভিডিঅ' অলৰেডি বনাইছে, আপোনালোকে সেইবিলাক ভিডিঅ' দেখিছে অলৰেডি। এনেকুৱা নহয় যে আজি এইটো কেছ কলকাতাত হৈছে আমাৰ ইয়াতে নহ'ব পাৰে, ইয়াতেও হ'ব পাৰে, কোনো ঠিক নাই, মানে নিজৰ ৰেছপনচিবিলিটি হয় এইটো। এনেকুৱা কৰিব পাৰে নেকি কোনোবাই, মানে ইমান এক্সট্ৰিম লেভেলতো মানে মানুহ ভাবিব পাৰে নেকি, ইমান এক্সট্ৰিম লেভেলতো কিছুমান এনেকুৱা কাম কৰিব পাৰে নেকি মানুহে, সেই ভাবিলে মানে মাথা গৰম উঠি যায়। চ' সেইটো কাৰণে মই চবকে ক'ব খুজিছোঁ, মোৰ ভিডিঅ'টো যদি কোনোবাই চাই আছে, ছোৱালী বা ল'ৰা যোনেই হওক, এইবিলাক কৰি নিজৰ দেশখনৰ নাম আমি ডুবাই আছোঁ বেলেগৰ আগত, কৰি নিজৰ দেশখনৰ নাম আমি ডুবাই আছোঁ বেলেগৰ আগত। আৰু এটা কথা হ'ল জাষ্টিছ চিষ্টেমটো, এইবিলাক এনেকুৱা কেছৰ এগেইনষ্টত আমাৰ জাষ্টিছ চিষ্টেমটো বহুত উইক হয়। চ' বেলেগ কাণ্ট্ৰিৰ পৰা আমি এইটো উদাহৰণ ল'ব লাগে, এনেকুৱা কেছবিলাকৰ কাৰণে ডাইৰেক্ট ড্ৰাষ্টিক মেজাৰ ল'ব লাগে, ড্ৰাষ্টিক পানিছমেণ্ট হ'ব লাগে, যাতে নেক্সট টাইম কোনোবাই কৰিবৰ কাৰণে ভয় খায়। ডাইৰেক্ট ৰাস্তাৰ মাজত আনি গুলিয়াই দিব লাগে বা গল কাটি দিব লাগে, মানে এনেকুৱা এটা কৰিব লাগে যে মানুহৰ ভিতৰত ভয় সোমাই যে মই এইটো নকৰোঁ, এনেকুৱা কৰিলে মোৰ এনেকুৱা হ'ব। আমাৰ ইয়াতে বহুত ডিলে হয়, সেইটো কাৰণে মানুহে চান্স লৈ আছে, হৈছেও বহুত কেছ হৈছেও, আৰু বহুত কেছ ৰিপৰ্ট হোৱা নাই। চ' ৰিপৰ্ট নোহোৱা কেছো বহুত আছে। হেল্ল' গাইজ, মই ওলাই আহিছোঁ এতিয়া লুনাক ভেকচিন দিব, এইটো চাওক বহি আছে। আৰু লুনাৰ এটা বেমাৰ আছে, গাড়ীত বহিলে বমি কৰে তাই, নাজানো আৰু আজি কৰে নে নকৰে, কিন্তু যিমানবাৰেই নিছোঁ ভেকচিন নিবলৈ মানে গাড়ীত উঠা অভ্যাস নাই, গাড়ী চাড়ী ভয় কৰে, কিয় বা সেইটো গম নাপাওঁ। এই যাওক পুৰা খিৰিকিৰি চাই চাই গৈ থাকে, আজি বমি নকৰিলেই হৈছে আৰু, কৰে নে নকৰে আহোঁতেহে গম পাম। তো এতিয়া প্ৰথমতে মই যাম পেহীহঁতৰ ঘৰলৈকে, তাতে যিটো কাম আছে সেইটো আগতে কৰি ল'ম, তাৰপিছত যাম মই ভেটেনাৰীলৈকে। ভেটেনাৰী ডক্টৰজন মানে 1 বজালৈকে থাকিম বুলি কৈছে, চ' মোৰ হাতত টাইম আছে, কিন্তু পেহীহঁতে মানে ক'ৰবাত যাব, সেইটো কাৰণে মই আগতে এইটো কাম কৰি যাম। কিবা এটা গিফ্ট এটা ল'ব লাগিব, যিকোনো চকলেট বা কিবা, কি আৰু বেলেগ গিফ্ট আৰু কি ল'ম, চকলেট বা কিবা এটা ল'ম ভাল চাই। ব'লক গৈ থাকোঁ, এতিয়া ভিডিঅ'টো চাই থাকোঁ আপোনালোকে, আৰু স্কিপ নকৰিব ভিডিঅ'টো, পুৰা ভিডিঅ'টো চাব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো দেন ছাবস্ক্ৰাইবো কৰি দিব, আৰু লাইক এটা কৰি দিব। গিফ্টটো লৈ লৈছোঁ, এইটো গিফ্ট কি আৰু চকলেটে দিম আৰু, এতিয়া গৈ থাকোঁ, পালোৱে আৰু জাষ্ট 2 মিনিট। সেইটো এটা কি কি হা, সিদিনা মই চিনি পাইছিলি, আই ফেলা ফেলা আহ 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 ফেলা এফেলা আহ আহ ৰাখী বান্ধা হৈ গ'ল, তোকো লাগিব নেকি ৰাখী এডাল, তইহে বান্ধিব লাগে, আৱাজ দিছে এতিয়া দিছে, কি হ'ল তোৰ আৱাজ কিয় নাইকিয়া হৈ গ'ল, কুচ্ছে সৰুৱে চোন এইটো। অ' পায়স দিয়া গৈছে খাবৰ কাৰণে,
তো খাবি নেকি তারপর ওলাই এতিয়া গৈ আছো ভেটেনারির লগে লুনা এই বহি আছে ইয়ার পিছত ভ্যাকসিনটা দিও লুনাক তারপর আকো ঘরের লোকে রিটার্ন যাম ভিডিওটা চাই থাকব ভ্যাকসিন দিব আহি গৈছো এতিয়া ভেটেনারির এই ভ্যাকসিন দিব এতিয়া তোক হ্যাঁ বমি নকরবি আকো গাড়িত যায় বুঝছ নাই লুনা LUNA লুনা বমি নকরবি দে গাড়িত দে তো ভ্যাকসিন দিয়া হয়ে গেল মানে লুনাকো ধরব লাগে ভ্যাকসিন দিয়া টাইম তো ভিডিও করব নিল এটা ঘরের লোক ঘুরে যাই আছো আকো চাই থাকো ভিডিও তো এইখন দেখিব পাৰিছে আমাৰ নর্থ গুৱাহাটী টু গুৱাহাটী নতুন ব্রিজ বনি আছে সবে গমে পায় এইখন কিমান দীঘল বহুত দীঘল পুরা ব্রহ্মপুত্রর উপরে দি যাব এখন ব্রিজ আমাৰ নর্থ গুৱাহাটী পৰা গুৱাহাটী লোকে আগতে এখন ব্রিজ আছিলে চৰাইঘাট ব্রিজ সবে জানে আর চৰাইঘাট ব্রিজের পিছত এখন সেকেন্ড ব্রিজ হব যখন নর্থ গুৱাহাটী পৰা গুৱাহাটী কানেক্ট করব তো হলেতো বহুত ভালে লাগিব ওয়েট করে আছো আর কেতিয়া হব ব্রিজখন কেতিয়া আমি যাতে গাড়ি চলাব পাৰিম বাইক চলাব পাৰিম সেটকে ওয়েট করে আছো চাব পাৰিছে এতিয়া বর্তমান আমি গাড়ি লৈ ঘৰলৈকে গৈ আছো লুনা তো আজি শান্ত হয়ে বহি আছে তিনটা ভ্যাকসিন হয়ে গল লাস্ট আৰু এটা ভ্যাকসিন আছে সেইটো সেপ্টেম্বরের 2 তারিখে দিব লাগিব লুনাক এইখন আমার নর্থ গুৱাহাটী পুলিশ স্টেশন কিন্তু আমি যদি কিবা কেস দিব লাগে আমি এখনত আহিব নালাগে আমি যাব লাগিব গৌরীপুর আমার বেলেগ পরে পুলিশ স্টেশন মই এতিয়া ঘর পাইছো আহি রাখিডাল এইডাল এনে এখন বুকলেট দিয়ে বুকলেটখন আধা কামুড়িছে লুনাই ভ্যাকসিনের সব ডিটেলসখিনি থাকে ইয়াত আজি এখন লৈ যাব পাহরি গেল সেইটো কারণে বটল কেটা মোক দি পঠাইছে এইকেটাই হয় ভ্যাকসিন এইকেইটা এরাই লগাব লাগিব এটা হয়ে গেল এটা সাইড ডেটটু লিখি দিলে হল কোন ডেটত ভ্যাকসিনটু দিছিলে সেম ইয়ার নিচিনা ও মেরে রাঞ্জে বাতা দে মেরি গড়বড়ি